মানুহে এনেকুৱা কি কাম কৰিলে এদিনতে কৰোৰপতি হয়? জুইৰ মাজত লা দিলে কি হয়? মানুহৰ কি দুটা বস্তু থাকিলে কেতিয়াও আগুৱাই যাব নোৱাৰে? এডাল লতা পালেগৈ কলিকতা। দ্বিতীয় বিশ্বযুদ্ধ কেতিয়া হৈছিল? ইয়ানে তাৰ খাওঁতে গলত ধৰে যাৰ। ঠিক আছে দাদা, আপোনাৰ নামটো? মোৰ নাম ৰাহুল লেৱান। ঠিক আছে বাৰু, আমাৰ হাথৰটো হ'ল মানুহে এনেকুৱা কি কাম কৰিলে এদিনতে কৰোৰপতি হয়? এনেকুৱা বেয়া লাইনত যাব লাগিব ডাইৰেক্ট আৰু এবাৰ এদিনতে কৰোৰপতি হ'বলৈ। তাকেতো, মানে আপোনাৰ মনত কি আহিছে এনেকুৱাতো? মানুহে এনেকুৱা কি কাম কৰিলে এদিনতে কৰোৰপতি হৈ যায়? কৰোৰপতি তেনেকুৱা একো অহা নাই মাথাত, বেয়া থিংকিং আহে ডাইৰেক্ট। মই কৰিম নেকি? ঠিক আছে, মই কৰি আছোঁ গাইছ ডকাইত। সেইটো মাথাত নুৰুৱা হৈছে, ডকাইত কৰিলে এদিনতে হ'ব, কাম কৰিলে এদিনত নহয়, ডকাইত কৰিলে এদিনতে কৰোৰপতি হৈ যাব, হয়নে? ঠিক আছে, থেংক ইউ। আপোনাৰ নামটো? মোৰ নাম ধীৰাজ ৰাজবংশী। আপোনাৰ? উৎপল ৰায়। ঠিক আছে, জুইৰ মাজত লা দিলে কি হয়? জুইৰ মাজত লা দিলে কি হয়? বলি যাব আৰু। আপুনি কুৱেশ্চনটো অলপ বুজাৰ চেষ্টা কৰক। জুইৰ মাজত লা দিলে কি হয়? জুইৰ মাজত লা দিলে, লাৰি দিলে, জুই উঠিব। মই সুধিছোঁ জুইৰ মাজত লা দিলে কি হয়? নাজানো। আপুনি? নাজানো। চিন্তা কৰকচোন, মানে জুইৰ মাজত লা দিলে কি হয়? লা দিলেতো গলি যায় নাই, গলা গলি হয়, গলি যায়। এইটো নহ'ব বাৰু, আকৌ আৰু অলপ, আৰু এইটো অলপ বেলেগ হ'ব এনচাৰটো। কিবা হেৰি আছে নেকি? হিন্দু নাই, হিন্দীয়ে বন্ধ কৰি দিলোঁ, মানে অডিয়েঞ্চে হিন্দু মানা কৰি আছে, সেইকাৰণে দিয়া নাই বাৰু। ঠিক আছে, মই কৈ দি আছোঁ, জুলাই হ'ব। জুইৰ মাজত লা দিলে জুলাই, জুই তাৰ মাজত যদি লাটো সোমাই দিয়ে জুলাই হ'ব। ঠিক আছে দাদা, ইমানখিনি টাইম দিলে তাৰ কাৰণে ধন্যবাদ জনাইছোঁ, থেংক ইউ। শ্ৰী মনোজ কাকতি। ঠিক আছে, আমাৰ ভিডিঅ'টো হ'ল আপোনাৰ হাথৰ। মানুহৰ কি দুটা বস্তু থাকিলে কেতিয়াও আগুৱাই যাব নোৱাৰে? মানুহৰ কি দুটা বস্তু থাকিলে কেতিয়াও আগুৱাই যাব নোৱাৰে? খং আৰু খং আৰু আৰু এটা অকস্মাত খুদি দিলে ন ৰাস্তা দি আহি থাকোঁ। ঠিক আছে বাৰু, আপুনি অলপ পিছে পিছে যাই আছে, মই পিছে পিছে যাব লগা হৈছে। খং আৰু একো নাই, টাইম আছে বাৰু, আপুনি অলপ ভাবকচোন। আবেগ, আবেগ মানে আবেগ, কিন্তু কথাটো হ'ল সেইটো মোৰ কোৱাত হোৱা নাই। খং এটা আৰু লগতে তৃতীয়টো আৰু অলপ ভাবকচোন, ধৈৰ্য নাথাকিলে, ধৈৰ্য, ধৈৰ্যটো নহ'ব বাৰু ইমান। আৰু বেলেগ কিবা আছে? আত্মবিশ্বাস, আত্মবিশ্বাস, আত্মবিশ্বাস থাকিলেতো বাৰু আগুৱাই যাব পাৰে। আপুনি কি ক'লে? বেলেগ কি দুটা বস্তু থাকিলে আগুৱাই যাব নোৱাৰে, মানে আগুৱাই যাব নোৱাৰে, যাব নোৱাৰে অঁ। নাই এতিয়া মনত নপৰে। ঠিক আছে বাৰু, মই কৰি আছোঁ দাদাৰ কথা, দাদাৰ কথা পাতি ভাল লাগিছে বাৰু। ভয় আৰু লাজ, ভয় আৰু লাজ থাকিলে মানুহ কেতিয়াও আগুৱাই যাব নোৱাৰে, হয়নে? কাৰণ আমি কাম কৰিব গ'লো যদি বুজি পালোঁ। ঠিক আছে বাৰু, দাদাৰ কথা পাতি বহুত ভাল লাগিল। ঠিক আছে দাদা, থেংক ইউ, থেংক ইউ। তো গাইছ ৰেডি, আপোনাৰ নামটো? নলিনী কোঁৱৰ। ঠিক আছে, এডাল লতা পালেগৈ কলিকতা, এডাল লতা পালেগৈ কলিকতা, কি বুঝতে পারে যার এডাল লতা থাকে কি কলিকতা গৈ পালে? ভাঙি দিছো আর মই ঠিক আছে, মই কৈ দিছো টেলিফোন, আগতে টেলিফোনটো আছিল নহয়, এডাল লতা থাকে মানে তার এডাল লাগে নহয়, এটা বহুত দূরলৈকে গুছি কথা পাতিব পাৰি, সেইটোকে বুঝাইছে মানে ইয়াতে হাথৰত। ঠিক আছে আৰু, ইমানখিনি টাইম দিয়া তার কাৰণে ধন্যবাদ দে। দাদা, মোৰ নামটো আবুল বছৰ আহমেদ। ঠিক আছে বাৰু, আমাৰ হাথৰ হয়, আমি অসমীয়া হাথৰ গম পাই নহয়। ঠিক আছে বাৰু, দ্বিতীয় বিশ্বযুদ্ধ কেতিয়া হৈছিল? 1939 হৈছিল, মানে চনটো নহয়, মানে হাথৰ হয় ন, মানে হাথৰ হিচাপে অলপ ধেমালিকে মানে চাকচোন, অলপ ধেমালি ৱেট, মানে কি হ'ব পাৰে? দ্বিতীয় বিশ্বযুদ্ধ কেতিয়া হৈছিল? প্ৰথম বিশ্বযুদ্ধৰ পিছত হৈছিল। হয়, চিয়'ৰ চিয়'ৰ হয় গাইছ, এনচাৰটো শুদ্ধ দিছে, দ্বিতীয় বিশ্বযুদ্ধ হৈছিল প্ৰথম বিশ্বযুদ্ধৰ পিছত, হয়নে? ঠিক আছে বাৰু, থেংক ইউ, থেংক ইউ, পাইছে বাৰু। আপোনাৰ নামটো? হেমন্ত বৰ। ঠিক আছে, মই কুৱেশ্চনটো সুধি দি আছোঁ, ইয়াৰ নে তাৰ খাওঁতে গলত ধৰে যাৰ? ইয়াৰ নে তাৰ খাওঁতে গলত ধৰে যাৰ? কুচু নেকি? কুচুটো নহ'ব ইয়াতে, মানে ইয়াৰো নহয় তাৰো নহয়, খাওঁতে গলত ধৰে যাৰ। নাই, কুচুৰ বাহিৰে বেলেগ কিবা অলপ আহিছিল নেকি? আকৌ বেলেগ গলত ধৰে যাক, দাদা এনচাৰটো শুদ্ধ হৈছে লতা, মানে ইয়াৰ নে তাৰ কাৰণ হয়, মানে খাওঁতে গলত ধৰে।
হয় আর দাদা একদম মানে কারেক্ট অ্যানসার দিছে ভাল লাগিল দেই টাইম দিলাম ঠিক আছে আপোন দাদা নামটো হাফিজুল ইসলাম ঠিক আছে আমার হাতৰটো হল কি বস্তুৰ মাথা নাই কিন্তু সদায় টুপি পিন্ধে পাং কি বস্তু মাথা নাই সদায় টুপি পিন্ধে হয় আজি দিলে আৰু হ'ব একো নাই টাইম আছে বৰ মতৰ ভাবো বলমান কি বস্তুৰ মাথা নাই কিন্তু সদায় টুপি পিন্ধে কাছো নেকি কাছো কাছাতো মাথা আছে ন মাথাটো আছে কোনো ইটো টুপি কত পিন্ধে বাহৰ হেৰি হ'ব নেকি বাহৰ কি বাৰু গজালিটো গজালি নাই নহয় আচ্ছা ঠিক আছে বাৰু মই কৈ দিছোঁ মই কৈ দিওঁ নেকি না আপুনি ক'ব আপুনি মানে টাইম ল'ব নে ক'ব নাই মই কৈ দিওঁ ঠিক আছে বাৰু বটল বটল খুব খোপাটো যোনটো আমি টুপি বুলি কওঁ ন সেইটো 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 তাকে কৈছে মানে মাথা নাই তাৰ কিন্তু সদায় টুপি পিন্ধে হয়নে ঠিক আছে থেংক ইউ থেংক ইউ আপোনাৰ নামটো মোৰ নাম অমন সিং হয় ঠিক আছে কি তলাৰ চাবি নাই তলাৰ চাবি কি তলাৰ চাবি নাই তলাৰ চাবি নাই তলা তলা গেছ কৰকচোন কি তলাৰ চাবি নাই অহা নাই নেকি একেবাৰে আইডিয়া নাই তলা চাবি মানে বেলেগ ঠিক আছে বাৰু মই কৈ দি আছোঁ বেলতলা বেলতলা চাবি নাই বুলি কয় সাঁথৰত এনেকৈ হয়নে সোধো আৰু ঠিক আছে বাৰু ইমানখিনি টাইম দিয়ে তাকে ধন্যবাদ দে থেংক ইউ